সোনাপুরৰ য'ত উচ্ছেদ হৈছে এই গোটেই এৰিয়াবিলাক মই অসমত আঠটা ট্ৰাইবেল ব্লক আৰু আঠটা ট্ৰাইবেল বেল্ট আছে। এই ট্ৰাইবেল বেল্ট আৰু ব্লকৰ বিভিন্ন সময়ত উচ্ছেদৰ কথা কোৱা হয়। এতিয়া কচুতলীত উচ্ছেদ চলি আছে, কিন্তু কচুতলীৰ সমীপতে বহুকেইটা উদ্যোগ আছে, যি উদ্যোগসমূহ চিমেণ্ট উদ্যোগ আৰু অন্যান্য উদ্যোগ, এই উদ্যোগসমূহকো যাতে উচ্ছেদ কৰে তাৰ বাবে স্থানীয় জনজাতি সংগঠনে দাবী কৰাৰ পিছতো তেখেতসকলৰ প্ৰতি কিন্তু এটা বেলেগ দৃষ্টিভংগী বিজেপি চৰকাৰখনে লৈ আছে। এই কথা আপোনালোকক ক'ব বিচাৰোঁ। যিখন মই আসাম ষ্টেট কেপিটেল ৰিজিয়ন ডেভেলপমেণ্ট অথৰিটিৰ কথা কৈছিলোঁ, তাত স্পষ্টকৈ কোন কোন অঞ্চলত এই আইনখন প্ৰচলিত হ'ব উল্লেখ কৰা আছে। তাত কামৰূপ মেট্ৰ'পলিটান ডিষ্ট্ৰিক্টৰ সকলোখিনি চাৰ্কুলাৰৰ কথা কৈছে, অৰ্থাৎ ট্ৰাইবেল বেল্ট থকা মই যিকেইটা উল্লেখ কৰিছিলোঁ সেই ট্ৰাইবেল বেল্ট থকা চাৰ্কুলকেইটাও, তেনেকৈ কামৰূপ ডিষ্ট্ৰিক্টৰ চাৰ্কুলসমূহ, আৰু এই কামৰূপত আমি জানো বিভিন্ন জনজাতিৰ লোক এতিয়াও বসবাস কৰে, আৰু এই জনজাতিৰ লোকসকলৰ যিখিনি দাবী তেখেতসকলে বিভিন্ন সময়ত এই দাবী কৰি আহিছে যে তেখেতসকলৰ মাটিৰ পৰা বাকী মানে সুৰক্ষিত কৰিব লাগে, কিন্তু চৰকাৰখনে এই ক্ষেত্ৰত কোনো কাম কৰা নাই। আৰু ইয়াৰ প্ৰমাণ যোৱা সময়ছোৱাত বিভিন্ন সংবাদ মাধ্যমত বাতৰি আৰু অন্যান্য আছে। ঠিক তেনেকৈ যিটো 2019 চনৰ লেণ্ড পলিচি আছিল, লেণ্ড পলিচিৰ 17.5 নম্বৰ দফাত আছিলে যে ট্ৰাইবেল চাউথ কামৰূপৰ প্ৰটেক্টেড বেল্টৰ মাটি কিনা বেচা কৰিব লগা হ'লে আগতীয়াকৈ চৰকাৰৰ পৰা অনুমতি ল'ব লাগে, কিন্তু কেবিনেট সিদ্ধান্ত কৰি এই আগতীয়া চৰকাৰী পাৰ্মিশ্যনৰ ব্যৱস্থাটো নাইকিয়া কৰি দিয়াৰ এটা ব্যৱস্থা কৰা হৈছিল। ইয়াৰ বিৰুদ্ধেও বিভিন্ন জনজাতীয় সংগঠনে এই বিজেপি চৰকাৰখনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল, ৰাজহুৱা প্ৰদৰ্শন কৰিছিল। আনকি নৱেম্বৰ 2021 চনৰ নৱেম্বৰ মাহত 2 ঘণ্টাৰ বাবে বিভিন্ন জিলাৰ জিলা উপায়ুক্ত আৰু মহকুমাধিপতিৰ কাৰ্যালয়ৰ সন্মুখত ট্ৰাইবেল কোঅৰ্ডিনেশ্যন কমিটি অফ ট্ৰাইবেল অৰ্গেনাইজেশ্যনছ আসাম, অৰ্থাৎ যিটো এপেক্স বুলি তেখেতসকলৰ বিভিন্ন জনজাতি সংগঠন, তেখেতসকলে দুঘণ্টীয়া প্ৰতীকী প্ৰদৰ্শন কৰিছিল। এই গোটেইবিলাক হৈছিল আপোনালোকে জানে এই বিজেপি চৰকাৰৰ বিভিন্ন জনজাতি বিৰোধী সিদ্ধান্তৰ বাবে। ঠিক তেনেধৰণেৰে মই আৰু আপোনালোকক উল্লেখ কৰিব বিচাৰোঁ যে বাবা ৰামদেৱক অসমৰ বিভিন্ন ট্ৰাইবেল এৰিয়াত উদ্যোগ স্থাপনৰ বাবে মাতি দিয়া হৈছে, আৰু ইয়াৰ বাবে আনকি বিভিন্ন জনজাতি লোকক উচ্ছেদ কৰি উদ্যোগ স্থাপনৰ ব্যৱস্থা কৰাৰ বাবে সংবাদ মাধ্যমত চাওতালী মহিলাসকলে প্ৰশাসনৰ লগত কৰা কাজিয়াৰ ভিডিঅ' আপোনালোকৰ মাধ্যমত আমি দেখা পাইছিলোঁ। ঠিক তেনেকৈ অসমৰ শোণিতপুৰ জিলা কোকৰাঝাৰৰ বিটিআৰ অঞ্চলত এই কাম কৰি চৰকাৰখনে নিজেই জনজাতি বিৰোধী বিভিন্ন ভূমিকা যোৱা সময়ছোৱাত পালন কৰিছিল। মই আৰু সেই গতিকে মুখ্যমন্ত্ৰী মহোদয়ে যেনেকৈ আমাক কৈছে যে আমি কংগ্ৰেছ দলটোৱে জনজাতি বেল্ট নালাগে বুলি প্ৰস্তাৱ দিব লাগে, আমি সেই প্ৰস্তাৱ কেতিয়াও নিদিওঁ, কাৰণ গোপীনাথ বৰদলৈ ডাঙৰীয়াই অসমৰ জাতি জনজাতিসকলৰ সুৰক্ষাৰ বাবে এই ব্যৱস্থা কৰি দিছিল, বৰঞ্চ বৰ্তমানে শাসনাধিষ্ঠ যোৱা 8-9 বছৰ ধৰি অসমত প্ৰশাসন চলোৱা ভাৰতীয় জনতা পাৰ্টী চৰকাৰখনেহে বিভিন্ন সময়ত তেওঁলোকৰ বিভিন্ন কৰ্মৰ যোগেদি জনজাতি বিৰোধী আৰু ট্ৰাইবেল বেল্ট এণ্ড ব্লক অঞ্চলক ডি ৰিজাৰ্ভেশ্যন কৰাৰ নিচিনা কাম কৰি পেলাই তেওঁলোকৰ জনজাতি বিৰোধী যিটো স্বভাৱ সেয়া প্ৰদৰ্শন কৰিছে, আৰু ব্যক্তিগতভাৱে মোক ৰক্তপাতৰ বাবে দায়ী বুলি কৈছে। মই এই ক্ষেত্ৰত ক'ব বিচাৰোঁ, মোৰ কোনো এনেকুৱা মন্তব্য নাই য'ত মই উচতনি দিছোঁ মুখ্যমন্ত্ৰীয়ে দাবী কৰাৰ দৰে। যদি এনেকুৱা কিবা আছে মোৰ বিপক্ষে, অসম চৰকাৰক মই আহ্বান জনাইছোঁ, মাননীয় ডিজিপি মহোদয়ক আহ্বান জনাইছোঁ, হিংসাত্মক কাৰ্য বিয়পোৱাৰ বাবে যেনেকৈ ভাৰতীয় দণ্ডবিধি আইনত শাস্তি পাব লাগে তাৰ বাবে গোচৰ ৰুজু কৰিব লাগে, মোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰক। ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।